बढ़िया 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 हेलो बुली कोई दिया गा हाय मेन सुपरवाइजर बिल्डिंग और डांस क्लास स्टूडियो मेन बोर्ड तो बैनर सो अपनी देखा पाबो याते ही राघव जुयाल हेलो एवरीवन दिस इज हर्ष अग्रवाला और आज मैं आही गछु नतुनटा भिडिओ लगत और ये भिडिओ आपनक मैं एक्चुअली देखा गई जो मैं ये बड़ागाव गुवाहाटीत कौनखिन जगत थाकु लाइक अपनी देखी देखा पाई से साइड एक जगह जीखिन देखी आसे एक बड़ागाव बुली कय बड़ागाव सो एक जगते मैं थाकु और मोर रूम तो कौनखिन आसे कौन तो मोर रूम है और इते एक्चुअली आमार इयात आशीष दास जोन जोन सुपर डांसर टॉप सिक्स कंटेस्टेंट आसे नतुन डांस क्लास का खुली से तो डांस क्लास मैं लै जा कि चलि एरिया डांस चलि क्लास चलि तक मैं अपना देखा और मोर लोकलिटी देखा सो प्रथम मोर रूम तो चाय लाइक यू हल मोर रूम तो जो एक्चुअली यू मैं स्टूडियो टाइप बनाय लैसो इतने मैं आगते थको কিন্তু ইয়াতে এতিয়া মই নাথাকো এতিয়া মই কিবা শ্বুটিং টাইপ বা কিবা বেলেগ কিবা যিখিনি কৰিব আছে সেইখিনি কৰোঁ ইয়াৰ পিছত আমাৰ নেক্সট ৰুমটো হৈ গ'ল এইটো এইটোত একচুৱেলি মই থাকোঁ মোৰ মামাৰ লগত থাকোঁ এইটো তেওঁ একচুৱেলি এতিয়া শুই আছে তেওঁ মোক দেখাব নোৱাৰিম কিন্তু এইটো হ'ল ছেকেণ্ড ৰুম তাৰপিছত এতিয়া এইখিনি হ'ল বাথৰুম এইখিনি হ'ল কিটচেন কিটচেন বগেৰা বেচিন চেচিন আছে এইখিনি আছে চ' এইখিনি আমাৰ ৰুম আৰু এইখিনি লোকেলিটি এই লোকেলিটিখিনি আপুনি দেখা পাই আছে তো এতিয়া আশীষৰ ডান্স ক্লাছত এয়া মানুহ আহি আছে চাওক ব্লগ এটা বনাইছোঁ একচুৱেলি আপুনি ডান্স ক্লাছত যায় নেকি অঁ তো এতিয়া এয়া চাওক আমি আহি পালোঁ এয়া আশীষৰ ডান্স ক্লাছত তো এয়া আমাৰ মহাপুৰুষ দ্য লিজেণ্ড আশীষ তো কিবা এটা কৈ দিয়া নিজৰ ক্লাছৰ কথা ওকে বড়াগাঁও হেল্ল' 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 তো এয়া আমাৰ দা ট্ৰেইনিং লোৱা সৰু সৰু ল'ৰা ছোৱালীকেইটা আৰু এয়া আমাৰ মেইন দা ট্ৰেইনাৰ আহিব একদম নামকেইটা কি নামকেইটা কি তোমালোকৰ নাম কোৱা নাম নাম হা ৰিপিকা বা ইমান সৰুতে ডান্স কৰিব আহি গৈছা তোমালোকে হা ডান্স কৰি ভাল পোৱা কেনেকুৱা ডান্স কৰা এনেই দেখাই দিয়াচোন কমন কমন ডান্স আৰু এয়া আমাৰ ডাঙৰ চেলুন কাৰ্ড কিয় একো নাই দিয়া এতিয়া আমাৰ সৰু সৰু ল'ৰা ছোৱালীকেইটাই এতিয়া হেৰি কৰিব ডান্স কৰিব কমন শিকাইছা নেকি কিবা কমন কমন তো এতিয়া বঢ়িয়া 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 ষ্টেপকেইটা মজা বে পাৰি গৈছে এই তাই ভাল কৰিছে অকণমান তাই কিন্তু অলপ ভাল কৰিছে না আৰু ই ওৱান মান্থ হৈছে বঢ়িয়া বঢ়িয়া চ' ভাই লগ ৱেলকাম টু আশীষ ডান্স ক্লাছ চাই থাকক আৰু আপুনি যদি ডান্স ক্লাছ ডান্স কৰি ভাল পায় আৰু নিজৰ ল'ৰা ছোৱালীক ডান্স শিকাব খুজিছে আমাৰ ইয়াতে লৈ আহক বহুত বঢ়িয়াকৈ ডান্স হৈ আছে আৰু আমাৰ আশীষ হ'ল আপোনাৰ টপ ছিক্স কণ্টেষ্টেণ্ট অফ ছুপাৰ ডান্সাৰ আৰু গোটেইখিনিত মানে সি বহুত ভাল শিকি কৰি আহিছে চ' প্লিজ কাম হিয়াৰ এণ্ড ইউ উইল বি এমেজড টু চি অল দিছ থিংছ চ' ডেটছ অল ফৰ টুডে বাহিৰৰ অকণমান এনভাইৰমেণ্টখিনি দেখাই দিছোঁ চবৰক তো এতিয়া বাই বাই আহি থাকিম মাজে মাজে বঢ়িয়া চ' বেষ্ট অফ লাক আৰু কৈ থাকা দেই বাই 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 তো এতিয়া বোলক আমি তললৈ গৈ থাকোঁ এইজন আমাৰ পেৰেণ্টছ গোটেইকেইটা চ' লেটছ গ' কি হ'ল ভাইটি ডান্স কৰা নাই
সো ভাই লগ এতিয়া আমি আহিলু একদম বিল্ডিংৰ ওপৰ পইণ্টত লাইক এই বিল্ডিংটোৰ একদম ওপৰ যোনখিনি পইণ্ট আছে সেইখিনিত আহিলোঁ আৰু সেইখিনিত আহিলে আপুনি মানে আপোনাৰ যদি এইখিনি এৰিয়া দেখে আপোনাৰ হৌচ উৰি যাব লাইক মই দেখাই দিছোঁ গোটেই খোলা আসমান পাহাৰ এণ্ড পাহাৰ লাইক এনেকুৱা এনভাইৰনমেণ্ট মই আজিলৈকে বেলেগত দেখা নাই কাৰণ মই থাকি পোৱা নাই কিন্তু ইয়াতে আহি পেলাই যিখিনি পালোঁ ক'ব নালাগে আৰু এই পাছফালে চাওক পাছফালে পাহাৰী পাহাৰ খোলা আসমান আলগ আসমান হে সো এইখিনি হোৱাৰ পিছত এইখিনি দেখুৱাৰ পিছত মই এতিয়া আপোনাক লৈ যাম একদম তলত তলৰ পইণ্টত পইণ্টত লাইক বিল্ডিঙত কি হ'ল আমাৰ এৰিয়া এই বিল্ডিঙৰ তলৰ এৰিয়াখিনি সো এইখিনি হ'ল আমাৰ বাহিৰৰ এৰিয়া এই বিল্ডিঙৰ আৰু এজন আমাৰ মেইন চুপাৰভাইজাৰ ভাই দাদা ব্লগ এটা বনাই আছোঁ হেল্ল' বুলি কৈ দিয়ক আৰু এজনৰ মেইন চুপাৰভাইজাৰ এই বিল্ডিঙৰ আৰু এজনে গোটেইখিনি চাই আৰু বাকী আৰু এইখিনি হ'ল লোকেলিটি আমাৰ ছাইডৰ এইটো হ'ল ডান্স ক্লাছ আশিষ ডান্স ক্লাছ ষ্টুডিঅ'ৰ মেইন বৰ্ডটো বেনাৰ সো আপুনি দেখা পাব ইয়াতে সি ৰাঘৱ জুয়াল বাকী যোনখিনি কণ্টেষ্টেণ্ট আছিলে মেইন জাজ গোটেইখিনিৰ লগত লগ কৰা আছে সব বহুত মানে ফিল্ড আছে বুলি গম পায় তাৰে সো এতিয়া চাই লওক আমাৰ বিল্ডিংটো এইটো হ'ল আমাৰ মেইন বিল্ডিং যোনখিনি আপুনি দেখি আছে এই পাছফালে যোনটো দেখি আছে এইটো হ'ল আমাৰ মেইন বিল্ডিংটো ইয়াতে দেখি আছে তিনিটা ফ্ল'ৰ আছে ফাৰ্ষ্ট ফ্ল'ৰত ক্লিনিক আছে আমাৰ ডেণ্টেল ক্লিনিক ছেকেণ্ড ফ্ল'ৰত আমি থাকোঁ আৰু থাৰ্ড ফ্ল'ৰত আমাৰ সেই যোনটো আশিষৰ ডান্স ষ্টুডিঅ'টো আছে এইটো যোনটো আপুনি এই বৰ্ডত দেখা পাইছে এইটো হ'ল তাৰ বৰ্ডটো ডান্স ষ্টুডিঅ'ৰ ইয়াত নেক্সট এইখিনি হ'ল আমাৰ লোকেলিটি যোনখিনি আপুনি ইয়াত দেখা পাইছে এইখন মোৰ বাইক ইয়াত থিয় হৈ আছে তলত সো বৰাগাঁও জেগাখিনি ঢাকিবলৈ একদম বঢ়িয়া আছে ভাল হৈ আছে সো ভাই লগ এতিয়া আমি আহি গৈছোঁ এই ভিডিঅ'ৰ এণ্ডিঙত সো গোটেইখিনি আপোনাক দেখুওৱা হ'ল আশিষৰ ডান্স ক্লাছটো ওপৰৰ গোটেইখিনি চিনেৰিটো লোকেলিটিটো বাকী আমাৰ বিল্ডিংটো আৰু কিছুমান মানুহৰ লগতো লগ কৰালোঁ সো আই এক্সপেক্ট যে গোটেইখিনি চাই আপুনি ভাল লাগিল আৰু ভাল পালে সো এনেকুৱা ভিডিঅ'ছ লৈ পেলাই মই আৰু আহি থাকিম আপোনাৰ ওচৰত সো ষ্টে টিউন টু দিছ চেনেল এণ্ড হেভ এ গুড ডে' বাই বাই